গ্ৰেড থ্ৰী বা তৃতীয় বৰ্গৰ পৰীক্ষাৰ ফলাফলৰ সম্পৰ্কত শেহতীয়া এটা আপডেট আহিছে আৰু সেই ইনফৰ্মেশ্যনটো আপোনালোকক মই এই ভিডিঅ'ৰ যোগেদি শ্বেয়াৰ কৰিব বিচাৰিছোঁ যে ৰিজাল্ট কেতিয়া দিব। আপোনালোকে হয়তো এটা খবৰ গম পাই আছিল যে নৱেম্বৰ মাহৰ 4 বা 5 তাৰিখে ফলাফল ঘোষণা কৰাৰ সম্ভাৱনা আছে, কিন্তু এই সম্পৰ্কত আমি জনাইছিলোঁ যে এইটো নিৰ্ভৰযোগ্য তথ্য নহয়। অসমৰ এজন সাংবাদিকে টুইটাৰ যোগেদি দিয়া আপডেটৰ ওপৰত ভিত্তি কৰিয়ে খবৰটো ভাইৰেল হৈছিল। শেহতীয়াকৈ আমাৰ হাতলৈ এটা তথ্য আহিছে, সেই কথাটো জনাব বিচাৰিছোঁ। 2022 চনৰ আগষ্ট মাহৰ 28 তাৰিখে অনুষ্ঠিত হৈছিলে গ্ৰেড থ্ৰীৰ পৰীক্ষা আৰু এই পৰীক্ষাৰ ফলাফল গ্ৰেড ফ'ৰৰ লগত প্ৰায় 1 সপ্তাহৰ পাৰ্থক্য আছিল যদিও ফলাফল ঘোষণাত কিছু বেছি পাৰ্থক্য দেখা গৈছে, কাৰণ ইতিমধ্যে 18 তাৰিখৰ দিনা 18 অক্টোবৰৰ দিনাখন গ্ৰেড ফ'ৰৰ ফলাফল ঘোষণা কৰা হ'ল। নিয়মমতে তাৰ 1 সপ্তাহৰ পিছতেই ফলাফল ঘোষণা কৰিব লাগিছিল, কাৰণ পৰীক্ষা 1 সপ্তাহৰ আগা পিছাকৈ অনুষ্ঠিত হৈছিল, মানে গ্ৰেড ফ'ৰৰ 1 সপ্তাহৰ পিছত। কিন্তু আমাৰ হাতলৈ অহা শেহতীয়া তথ্য অনুসৰি গ্ৰেড ফ'ৰৰ গ্ৰেড থ্ৰীৰ পৰীক্ষাৰ ফলাফল 4 আৰু 5 নৱেম্বৰত ঘোষণা নকৰে আৰু প্ৰায় 10 দিনমান পলম হ'ব, অৰ্থাৎ 14 নৱেম্বৰৰ আশে পাশে, বা 14 নৱেম্বৰতো হ'ব পাৰে, বা 14 নৱেম্বৰৰ আশে পাশে ফলাফল ঘোষণা কৰাৰ সম্ভাৱনা আহিছে। এইটো আমাৰ শেহতীয়া আপডেট আৰু বিশেষকৈ EWS চাৰ্টিফিকেটসমূহ পৰীক্ষা কৰি থাকিবলগীয়া হৈছে আৰু তাৰ বাবে কিছু পলম হৈছে বুলি আমি শেহতীয়াকৈ জানিব পাৰিছোঁ। আৰু গ্ৰেড থ্ৰীৰ ফলাফলৰ সম্পৰ্কত আৰু কিছু নতুন নতুন তথ্য আহি আছে, আপোনালোকক পৰৱৰ্তী ভিডিঅ'ত জনাম। আপোনালোকে এটাও ভিডিঅ' মিছ নকৰাকৈ চাই থাকিব ইউটিউবত। কুমাৰ বসন্ত, অসম। ধন্যবাদ।